তহঁতক মই ঘৰলৈ লৈ যাবলৈ আহিছো। না, মই আপোনাৰ ঘৰলৈ যাম, নাতে বুজানীৰ ছোৱালীক মই আপোনাৰ ঘৰলৈ যাবলৈ দিম। তোৰ দৰে মানুহৰ মুখ লগাৰ মোৰ একদম ইচ্ছা নাছিল, কিন্তু মোৰ ভনীৰ ইনচাফৰ কাৰণে তোৰ ওচৰলৈ আহিছো। তুমি এতিয়া মোক কাক কেনেকে জেৰা কৰিব লাগে তাৰ পাঠদান দিব নালাগে? দেহগাঁৱত মই পুলিচ প্ৰশিক্ষণ লৈ আহিছো নহয়। প্ৰশিক্ষণৰ লগতে মনৰ সদিচ্ছাও লাগিব। আশা কৰোঁ আপুনি এই কেছটো চিৰিয়াছলি ল'ব। বৰষুণ আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7:30 মিনিটত।